এই ক্ষেত্ৰত মই চিটি পুলিচলৈ এখন চিঠি লিখিছোঁ, এই গোটেই সমুদায় বিষয়টোৰ বিষয়ে আমি জ্ঞাত ভিক্টৰ দাসক চিটি পুলিচে এৰেষ্ট কৰিছে, গতিকে তেওঁলোকৰ এইটো ইনভেষ্টিগেশ্যনত আছে, তেওঁলোকৰ ৰিপৰ্টটো মই এদিন দুদিনতে পাম, তেতিয়া মই এই ক্ষেত্ৰত মই চিটি পুলিচলৈ এখন চিঠি লিখিছোঁ, এই গোটেই সমুদায় বিষয়টোৰ বিষয়ে আমি জ্ঞাত ভিক্টৰ দাসক চিটি পুলিচে এৰেষ্ট কৰিছে, গতিকে তেওঁলোকৰ এইটো ইনভেষ্টিগেশ্যনত আছে, তেওঁলোকৰ ৰিপৰ্টটো মই এদিন দুদিনতে পাম, তেতিয়া মই